আপোনালোকে চাই আছে দ্য ক্ৰছ কাৰেণ্ট আৰু ষ্টুডিঅ'ত মই মনীষা। ৰাজ্যত পুনৰবাৰ সংঘটিত হৈছে মৰেল পুলিচৰ ঘটনা। মৰেল পুলিচিঙত ৰাজ্যৰ চৌদিশে যোৱা কেইবাটাও বৰ্ষত ইজনৰ পিছত আনজনকৈ মানুহে প্ৰাণ হেৰুৱাইছে। এইবাৰ একেই ঘটনা সংঘটিত হৈছে ধেমাজি জিলাৰ জোনাইত। গোগামুখৰ গোলাপ বৰুৱা নামৰ এজন 32 বছৰীয়া মানসিকভাৱে অসুস্থ লোকে হঠাতে ঘৰৰ কোনেও নজনাকৈ জোনাইলৈ বুলি গৈছিল আৰু তাতেই মৰেল পুলিচিঙৰ চিকাৰ হৈছিল 32 বছৰীয়া গোলাপ বৰুৱা। এজা কুন্মত্ত মানুহে মাৰি মাৰি নেফানেফ কৰিছিল গোলাপ বৰুৱাৰ দেহ। থিতাতেই মৃত্যুক সাৱটি লৈছিল 32 বছৰীয়া গোলাপ বৰুৱাই। আৰু তাৰ পাছত গোলাপ বৰুৱাৰ ঘৰখনত এতিয়া চকুৰ পানীয়ে বাট নেদেখা অৱস্থা। চতুৰ্থ শ্ৰেণীত পঢ়া গোলাপ বৰুৱাৰ কণমানী সন্তানে এক আহ্বান জনাইছে সৰ্বসাধাৰণক, সেইসকল মৰেল পুলিচক, যি আহ্বানত আপোনাৰো হয়তো বুকু কঁপি উঠিব। প্ৰথমে শুনি লওঁ আহক গোলাপ বৰুৱাৰ ভুক্তভোগী পৰিয়ালৰ সেই কণমানী সন্তানটিৰ মন্তব্য। নটামান বজাত গম পায় যোনে মোৰ পাপা মাৰিছে, মাৰিব নালাগিছিলে, পুলিচৰ হাতত চঞ্জাই দিব লাগিছিলে। আমাৰ পাপা মাৰিলে আৰু বেলেগক মাৰিব নালাগে, নালাগে সোপা ধৰা বুলি এয়া আছিল এটি কণমানীৰ ভাষ্য। কোনো সহৃদয়বান ব্যক্তিয়ে যদি এই ভিডিঅ' ক্লিপটো এবাৰলৈ হ'লেও চাইছে, এই ভিডিঅ' ক্লিপটো এবাৰলৈ হ'লেও শুনিছে, কোনো সুস্থ মনৰ মানুহে এয়া সুস্থিৰভাৱে শুনিব নোৱাৰিব। চতুৰ্থ শ্ৰেণীৰ এটি কণমানীয়ে পিতৃক হেৰুৱাই আহ্বান জনাইছে, মোৰ পাপাক মাৰিলে বেলেগৰ পাপাক নামাৰিব। এখন ঘৰে এটি সন্তানে কি পৰিস্থিতিৰ মাজেৰে সময় অতিবাহিত কৰিবলগীয়া হ'লে ৰাইজৰ প্ৰতি এনে আহ্বান কৰিব পাৰে, সেয়া এবাৰলৈ হ'লেও ভাবি চাওক। বাৰে বাৰে ৰাজ্যত কিয় সংঘটিত হ'বলৈ ধৰিছে মৰেল পুলিচিঙৰ ঘটনা? সোপা ধৰাৰ সন্দেহত পুনৰবাৰ নেফানেফ কৰি পেলোৱা হ'ল গোলাপ বৰুৱাৰ শৰীৰ। পৰিয়ালৰ সূত্ৰই জানিবলৈ দিয়া অনুসৰি গোলাপ বৰুৱা মানসিকভাৱে সুস্থিৰ নাছিল। গোগামুখৰ বাসিন্দা গোলাপ বৰুৱাৰ পত্নীয়ে ক্ষুদ্ৰ ব্যৱসায়ীৰে কোনো মতে পৰিয়ালটো পোহপাল দি আছিল। হঠাৎ কালি সন্ধ্যা পত্নীৰ সেই ক্ষুদ্ৰ ব্যৱসায়িক প্ৰতিষ্ঠানখনত উপস্থিত হয় গোলাপ বৰুৱা আৰু দোকানত এখন তামোল খাই ঘৰলৈ বুলি ৰাওনা হয় গোলাপ বৰুৱা। কিন্তু যিহেতু পৰিয়ালৰ সূত্ৰই জানিবলৈ দিছে যে গোলাপ বৰুৱা মানসিকভাৱে সুস্থিৰ নাছিল, তেওঁ জোনাই গৈ পায় বুলি সন্দেহ কৰে পৰিয়ালে আৰু নিশাৰ ভাগত সংঘটিত হয় সেই নিদাৰুণ ঘটনা। এজা কুন্মত্ত মানুহে সোপা ধৰাৰ সন্দেহত নেফা নেফ কৰি পেলালে এটা জীৱন্ত শৰীৰ। কোনে অধিকাৰ দিলে মৰেল পুলিচিঙৰ? নীলোৎপল আৰু অভিজিতৰ কথা আমি এতিয়াও পাহৰা নাই। বিশ্বনাথত সংঘটিত হোৱা সেই সাধু বাবাজন যিয়ে কথা ক'ব পৰা নাছিল, অশীতিপৰ সেই সাধু বাবাজনক হত্যা কৰা হৈছিল সোপা ধৰাৰ সন্দেহত। ৰাজ্যত সোপা ধৰাৰ সন্দেহত ইটোৰ পিছত আনটোকৈ মৰেল পুলিচিঙৰ ঘটনা ঘটিয়েই আছে। আইন হাতত তুলি লোৱা এইসকল মৰেল পুলিচৰ বিৰুদ্ধে কেতিয়া সক্ৰিয় হ'ব আৰক্ষী তথা প্ৰশাসন? গোলাপ বৰুৱাৰ হত্যাকাৰীক আটক কৰা হ'বনে? গোলাপ বৰুৱাৰ কণমানী পুত্ৰই বুকু ভাঙি যোৱা যি আহ্বান জনাইছে, সেই আহ্বানে বুকু কঁপাই তুলিবনে সেইসকল মৰেল পুলিচৰ? কেনেদৰে সোপা ধৰাৰ সন্দেহত এটা জীৱন্ত শৰীৰক নেফানেফ কৰি পেলাব পাৰে এজাক মানুহে? সেই মানুহজাক সুস্থনে অসুস্থ, সেই মানুহজাকক কৰায়ত্ত কৰিবনে প্ৰশাসনে? এই প্ৰশ্নবোৰ এতিয়া উত্থাপন হৈছে কাৰণ গোলাপ বৰুৱাৰ পুত্ৰই আহ্বান জনাইছে, দাবী কৰিছে, মোৰ পাপাক আপোনালোকে আৰক্ষীৰ হাতত চমজাই দিব পাৰিলেহেঁতেন, মানি নেপেলালেওতো হ'লহেঁতেন। সেই ভিডিঅ'টো শুনি আপোনাৰ বুকু কঁপি উঠা নাইনে?
এয়া আমি আপোনালোকক দেখুৱাইছো আমাৰ সোঁফালৰ স্ক্ৰীণত আপোনালোকে প্ৰত্যক্ষ কৰিছে আপোনালোকে দেখিবলৈ পাইছে স্ক্ৰল আকাৰে গোলাপ বৰুৱাৰ চতুৰ্থ শ্ৰেণীৰ কণমানি পুত্ৰইনো কি কৈছিল মোৰ পাপাক মাৰিছে মাৰিছে বেলেগৰ পাপাক আৰু নামাৰিব মোৰ পাপাক নামাৰিলেওতো হ'লহেঁতেন আৰক্ষীক চমজাই দিব পাৰিলেহেঁতেন কাৰণ কণমানিটিয়ে হয়তো ভাবি উঠিছিল কণমানিটিয়েও বুজি পাইছে যে সেই এজাক মানুহে অসুস্থ গোলাপ বৰুৱাক আৱৰি নধৰা হ'লে নেফানেফ কৰি নেপেলোৱা হ'লে আৰক্ষীক চমজাই দিয়া হ'লে জীৱন্তে ঘূৰাই পালেহেঁতেন পিতৃক সেই কণমানিটিয়ে এটি কণমানিয়ে তেওঁৰ পিতৃক হেৰুৱালে এজাক অসুস্থ মানুহৰ মৰেল পুলিচিঙত এজন মানুহক নেফানেফ কৰি পেলোৱা হ'ল সোপা ধৰাৰ সন্দেহত সেই কণমানিটিৰ পিতৃক ঘূৰাই দিব পাৰিবনে সেইজাক মৰেল পুলিচে আৰক্ষী প্ৰশাসনে বিচক্ষণভাৱে ভূমিকা গ্ৰহণ কৰিবনে সেইজাক মৰেল পুলিচৰ প্ৰতি সোপা ধৰাৰ সন্দেহত আৰু কিমান মৰেল পুলিচিঙৰ ঘটনা পোহৰলৈ আহিব গোলাপ বৰুৱাৰ পৰিয়ালে ন্যায় পাবনে আমি পুনৰবাৰ আপোনালোকক এবাৰ শুনাবলৈ বিচাৰিছোঁ যদিহে পি চি আৰ টিমে সম্ভৱ হয় যদিহে সম্ভৱ হয় আপোনালোকক পুনৰবাৰ শুনাবলৈ বিচাৰিছোঁ গোলাপ বৰুৱাৰ কণমানি সন্তানৰ সেই আহ্বান বুকু কঁপি যোৱা সেই আহ্বান যোনে মোৰ পাপা মাৰিছে মাৰিব নালাগিছিলে পুলিচৰ হাতত চঞ্জাই দিব লাগিছিলে আমাৰ পাপা মাৰিলে মাৰিলে আৰু বেলেগক মাৰিব নালাগে নালাগে এয়া বুকু ভাঙি যোৱা কেইটামান বাক্য এই বাক্যৰে আপুনি হয়তো অনুমান কৰিব পাৰিছে সেই কণমানিটিয়ে এখন সমাজৰ প্ৰতি ভৱিষ্যতে কি ধাৰণাই বা ল'ব পাৰে সুস্থ এটা বাতাবৰণত ডাঙৰ দীঘল হ'ব পাৰিবনে সেই কণমানিটি মানুহৰ প্ৰতি বাৰু বিদ্বেষে ভৰাই তুলিব নেকি কণমানিটিৰ ভৱিষ্যত কাৰণ কণমানিটিয়ে কি কৈছে এজন সুস্থ মগজুৰ মানুহে এটা সুস্থ মনৰ অধিকাৰী মানুহে কেতিয়াও শুনিব নোৱাৰে কণমানিটিয়ে কৈছে মোৰ পাপাক মাৰিলে মাৰিলে বেলেগৰ পাপাক নামাৰিব মোৰ পাপাক যিয়ে মাৰিছে তেওঁলোকে মোৰ পাপাক নামাৰি আৰক্ষীক চমজাই দিব পাৰিলেহেঁতেন কাৰণ কণমানিটিয়েও বুজি পায় আৰক্ষীক চমজাই দিয়া হ'লে জীৱন্তে পিতৃক ঘূৰাই পালেহেঁতেন সেই পুত্ৰই এতিয়া 32 বছৰীয়া মানসিকভাৱে অসুস্থ গোলাপ বৰুৱাৰ পৰিয়ালক ন্যায় দিবনে প্ৰশাসনে প্ৰশাসনে জঁপিয়াই পৰিবনে সেই এজাক উন্মত্ত মানুহৰ ওপৰত যে মৰেল পুলিচিঙৰ নামত বাৰে বাৰে সমাজখনক কলুষিত কৰিছে কেতিয়া অন্ত পৰিব মৰেল পুলিচিঙৰ দৰে জঘন্য ঘটনা